प्रिवियय भिडर जो फास्ट पार्ट आज देखी तार ड्यूरेसनटा अब मुझे कर देली, सेटा जो भिडा देखे से पाखा दश मिनिट्र तो आज आपको कहि गए ए थ्री सैज्रे आम चौष्टि पेजर गोटे बही कोा मिनलटा केमती कौन प्रिंट करा गोटे ए थ्री सैज्र এক নৰ পেজ ক' পাৰ ক' পেজ নম্বৰ পঢ়িব এই চব কেং কৰি আমি জানিবা আপোনাৰ প্ৰথম কাম হ'ল যে মই প্ৰথম ভিডিঅ'ৰে আপোনাক কৈছিলি যে মনেকৰ আপোনাৰ গোটেই জনে কষ্টমৰ আছিলে ত আপোনালোক ক'ব যে মোৰ কিছু বহি পচাছা বহি দৰকাৰ আৰু সেই বহৰ পেজ নম্বৰ হ'ব চৌষঠি পেজ চৌষি পেজৰ গোটেই বহি আপোনাৰ পচাছা বহ তিয়াৰী কৰিব আপোনাৰ কনিকা মিনাৰে মানে প্ৰিণ্টৰ যোন আছে যে প্ৰিভিয় ভিডিঅ'ৰ আপোনাক দেখি ত আপোনাৰ ক' কৰিব প্ৰিণ্ট কৰিবট সাইজৰ প্ৰিণ্ট কৰিব এ থ্ৰীৰে ট'টালি প্ৰিণ্ট কৰিবে কিন্তু বহৰ সাইজ যিহেতু ওয়ান এইট সাইজ তো আপনার কোণ করবেন আপনার প্রথম কর্তা এটা আপনার ভাঙি দেবে এমনি গোটে পেজ ভাঙি দেবে আঠটা পেজ আপনার নেবে যেহেতু আঠশটা চৌষট্টি দেখুন হিসাব করে কেদেছি আপনার আপনার দেখে প্রিভিয় ভিডিও যেমন দেখি সেইটা আপনার দেখলে আপনার আপনি অসহজ হব গোটে পেজ এটা গোটে পেজ এইটা গোটা পেজ এটা গোটা পেজ তো এবং তার অপোজিট সাইড্রে সেমি চারিটা পেজ এক দুই তিন চার এপটে এক দুই তিন চার

পাঁচটা ছাতটা আঠটা ত আঠটা পেজ হ'ল এইটাই দেখোন আপোনালোকৰ এমি হ'ল আপোনাৰ চৌষি পেজা এমি ৰ আপোনাৰ এই ক' কৰিব আমি কে পেজ্ৰ এইটা ৰখিলা দেখোন এইটাই ৰখিলা এইটো আমি চেণ্টৰ মানে এই ষ্টাফলিং কৰা ষ্টাফলিং কলপেৰে এই কভৰ পেজা ৰপ্লিং কৰিব তাৰপৰা যেতিয়া সবু যাক মাইণ্ড মানে ষ্টাফলিং কৰি পাৰিব এইটো কটা হ'ব এইটো এ চাইডটো কটা হ'ব তাৰপৰা এ চাইডটো কটা হ'ব ত এইটো কটা হ'ব তুমি এইটো আমাক পেজ মাৰ্কেট মানে পেজ নম্বৰিং দেখা পাৰিব যে ক'ৰ নম্বৰ আমি কেমি ক'ম কৰিবা ঠিক আছে এই গোটেই এক্সাম্পল মই আপোনাক দেখাই দে আমি ক' কৰিবা না যিহেতু এইটাই এই মধিৰে লেখিলি এইটা এক নম্বৰ পেজ দুই নম্বৰ পেজ এইটা তিনি নম্বৰ পেজ চাৰি নম্বৰ পেজ এইটা পাঁচ নম্বৰ পেজ एटा होला छ नम्बर पेज सात नम्बर पेज आठ नम्बर पेज नम्बर पेज दस नम्बर पेज एघार नम्बर पेज बार ते चौध पन्ध्र सतर त यभना जोटि सरबिस लास्ट पेज आरेको चौसठी सरबि ठीक अहिले तो फाइनाली मु सबुाक पेज नम्बरिङ गरिदे देख्नु एक नम्बर तपर दुई तिन

ମାନେ ଏପଟୁଆ ଓଲଟା ଅଲଟ୍ରା ସବୁ ରହିବେ ତ ଏହିଭଳିଆ ବହିଟା ଆପଣ ସେଟିଙ୍ଗ୍ କରିବା ପାଇଁ ପଡ଼ିବ ତ ସେମିତି ସବୁଯାକ ବହିର ଏମିତି ଏହିଭଳିଆ ସିଷ୍ଟମ୍ ହେବ ତ ଆମ ଆମକୁ ଏବେ କ'ଣ କରିବା ପାଇଁ ପଡ଼ିବ ନା ସେ ଯେଉଁ ପେଜ୍ ମେକର୍ର ଚଉଷଠି ପେଜର ଯେଉଁ ବହି ଅଛି ଆମକୁ କୋରେଲ୍ ଡ୍ରରେ ଆଠଟା ପେଜ୍ କ୍ରିଏଟ୍ କରିବା ନୂଆ ପେଜ୍ କ୍ରିଏଟ୍ କରିବା ଏ ଥ୍ରୀ ସାଇଜ୍ର ଏବଂ ତାକୁ ଯେଉଁ ପେଜ୍ ମେକର ଯେଉଁ ଫାଇଲ୍ଟା ଅଛି ସେଇଟାକୁ ଆମେ ପି ଡ଼ିଏଫ୍ କରିବା পি ডি এফ কলপেৰে কোৰেল ড্ৰি আঠটা পেজ আমি ক্ৰিয়েট কৰিব গোটেই গোটেই কৰি কেতিয়া পকেবা সেই বিষয়ে মই স্ক্ৰীণ ৰেকৰ্ড কৰি আপোনাক দেখাই দি মই এইবাবে কোৰেল ড্ৰ খিলি কোৰেলৰ খোলাপৰা এতিয়া আপোনাৰ কোনো পেজ পাই নে এই আপোনাক ক' কৰিব না এই আমি যেতিয়া ক্লিক কৰিব মাউছটাই যে চলাই আৰু মেনুগুৰা দেখা যাব তুমি এই ফাইল কিবা নিউজে ক্লিক কৰিব এটি ওকে ক্লিক করা তাপরে এটি এ থ্রি সাইজ পেপার ক্রিয়েট করা এটা যদি আপনার বাই ডিফল্ট এ ফোর সাইজের থাকি আপনার ক্লিক করি এ থ্রি সাইজ গোটা করবে এ থ্রি সাইজ করলাপরে এটা দুইশো সতানবে বা মিলিমিটর ইন্টু চারশো কোড়িয়ে মিলিমিটর এটা অটোমেটিক ভাবে ক্রিয়েট হয়ে গেল তো অটোমেটিক ভাবে ক্রিয়েট হয়ে আমি কম করি গ্রীন লাইন থাকে এইটা হচ্ছে স্কেল এই যেটা হচ্ছে স্কেল উপর এটা হচ্ছে উপর স্কেল এটা হচ্ছে তো স্কে তো এইটু আপনি গোটে লাইন করি এটা রেড পোজিশন থাকি এটি আমি কম পি মারিদে এটা গোটা মানে সেটার অলাইনমেন্ট হয়ে গেল গোটা আমার গোট জস্ট মেজরমেন্ট এটি কেউ গ্রিন লাইন এটা যেতলে রেড থাকি সেটা পি মিদে মজিক পড়ে তা পেজটা চারিভা হয়ে গেল তো আমি আমার কাম হলাম এটি পেজ রক্ষা ঠিক আছে এটি পেজ রক্ষা তাপরে গোটে পেজ রাখবা তাপরে দুটো সিলেক্ট করি কি গোটে প্লস চিহ্ন মারি এপটু গান চারি চারিটা পেজ আমার রয়েগাল কিন্তু এটি আপনার কথা ধ্যান দেওয়া পড়বে যে এই যে গ্যাপটা আমি কে দেবা মঝে যে গ্যাপটা এ এপট দেখুন এই যে গ্যাপটা এই গ্যাপটা আমি কেতে দবা এবং এই যে গ্যাপটা

তাৰপৰা উপৰি যি গেপটাৰ ৰ এই জিনিটে গেপ কেতিয়া ৰহিব ইয়ে বিয়া ৰহিব বাৰ পইণ্ট ফাইভ ইয়ে সেই বাৰ পইণ্ট ফাইভ কিম্বা এইটাক আপুনি অধিকা পাৰি কাৰণ তলু যি কাগজ গুড়ক ৰহিবা গেপ ছ তেমু আপোনাৰ এই যে গেপটাই ক'ম কৰিবি গোটেই গেপ পকাইদেউ গাৰ গোটেই পকাইদেউ এই জিনিছা আপোনাৰ ন জানিলে মানে বহৰ লেয় সেইটোৱে আপোনাৰ ঠিকছে জানিপাৰিব নে তই আমি কৰিব কেতিয়া চপ'জ পোন্ধৰ পোন্ধৰ তিৰিছ আমি কৰি দিব তো এটা ছবিশ কিংবা চৌদ চৌদ অ করে দেবা ঠিক আছে এত বড় থাকে তো এটা আমি করা কে ওয়াইড করে দেবা এর মানে ডকুমেন্ট ওয়াইড অুইশ সতানব্বই তা সিলেক্ট কলি এটি ক্লিক কলি দুইশো সতানব্বই কিবো এন্টার পরে সেই দুইশো সতানব্বই হয়ে পুরা পি বটন মারিদে এটা মজামঝি হয়ে গেল তো আমার দেখুন বর্তমানে গোটা বহির লেআউট তেয়ার হয়ে গেল লেআউট তেয়ারি হয়ে পরে এই যে জিনিসটা গোটে পেপর সাইজ কে রাখবে নাই এইটাই আপোনাৰ গোটেই পেপৰ যেতিয়া পেজ মোক গোটেই মানে যি ডকুমেণ্ট কৰোঁ এইটাই তাৰ হাইট ৰখিব শে সতুৰি ভিতৰত আপোনাৰ ৰখি থাকে শহে সতুৰি মিলিমিটৰ ঠিক আছে এইটাই দেখোন মই কেতিয়া ৰখিছে এইটাৰ হ'ল আপোনালোকৰ শহে চৌস্তৰি আমি ৰখা শহে সতুৰি কিবৰ মাৰিলে এইটাক কণ্ট্ৰোল আৰ কণ্ট্ৰোল আৰ কণ্ট্ৰোল আৰ সবু যাক শে সতুৰি এম এম এগলা ত এইাক আমি ক' কৰিব নে মেজৰমেণ্ট হৈগলা ঠিক আছে আমি চাহিলে এই গোটেই গ্ৰীন লাইন পকেকে আমাৰ মেজৰমেণ্টাকৈ আমি এইট কৰি পাৰিব কিন্তু এই মেজৰমেণ্টাক আমি চেট কৰি পাৰিবা তই ভাল মানে মেজৰমেণ্ট আপোনাৰ বহুত কৰিব মানে মেজৰমেণ্ট চেটিং কৰিব বহুত গুড়ি উপায় অতি তুমু আপুনি নিজে এইটাক শিখিলে নিজে এটা প্ৰাক্টিকেল কলেহি আপুনি নিজে জানিপাৰিব ঠিক আছে তাক ৰখিলা আমি এইটাক চিলেক্ট কলি এটা সিলেক্ট কলি কি বি বটন মারলি বি বটন মারা পরে এটা তড়া হয়ে রইগাল তো এই জিনিসটা আমার সেটিং করা মানে ইারি ভিতরে হি আমি পেজগুলা রক্ষা পড়ি কেউ পেজ না আমি যেটা পেজ মেকর তো পিডিএফটা আনিক এটি পকাইয়া পড়ি কিংবা আপনার যে বহি বহ ত এই ম্যাপরে হি আপনার করবা পড়ি এটা রখিলি ঠিক আছে তো এটা রখিলা আচ্ছা আমার বর্তমান কাম হই যে গ্রিড লাইন গ্রীন লাইনগুড়াকে পকাইছি এগুলো ডিলি মার দাওয়া আজ কিছু দরকার না ডিলিট মারলি কিন্তু গ্রিড লাইনটা আমি এইট যদি পকয়া পকাই ঠিক আছে এটি আমি পকয়া আপ যদি চাইবা আমি এটি বি পকাই এটি পকাইবা তো গোটে পকাইবা তো মধ্যে আমি অলমোস্ট আমার গোটে মানে মেজরমেন্ট হয়ে গলায় যে আমার এত আর আিতরে হি আমি আমি যে ম্যাটরটা তো আর ভিতরে আমি পকাইবা পিডিএফ ফাইলটা পকাইবা যেটা কি আমি পেজ মেকর করেছে ঠিক আছে তো সেই ফটোশপ ফাইলটা বর্তমানে খোলুছি আচ্ছা বৰ্তমান মই যি ফ'ল্ডৰ খোলিবি সেইটা হ'ল মহেন্দ্ৰ বাবু মানে নৱৰংপুৰ জিলাৰ যি আমাৰ আই চি টি কম্পুটৰ ইনষ্টুট যোন নি গোটেই স্বতন্ত্ৰ ফ'ল্ডৰ মোক কৰি দেই সেই তাকৰ যি বহি নিক্স বহি নেবেবে ওড়িয়া টাইপিং ফট'চপাৰ পইণ্ট এই সব বহি নি ফট আমি খোলা ফট'চপ খোলা ফট'চপ্ৰ যি নিউ দজাৰ চাবিছ এই হ'ব পেজ মেকৰ ফাইল পেজ মেকৰ ফাইল্ৰবোৰ লেখিলাতে পি ডি এফ কৰিছে তি ড এফ ফাইল আমাক কোৰেল্ৰে পকাবাই পাৰিব ঠিক আছে তো ডিটিভি যে করছেনজাইনিং যে করতে সে আগ পেজ মুখরে কিংবা কোরে কাম কিন্তু পেজ মুখরে হি ওড়িয়া করা যায় তো এইটা পেজ মুখে মুি পেজ মুখর এটা করেছি কো ডু পি দ্বারা পিডিএফ করেছি তো এটা ক্লোজ করছি পিডিএফ কলাপরে তো দেখুন এটা হজি তার পিড ঠিক ঠিক আছে তো এইটা হচ্ছে পিডিএফ তো দেখুন এটি ডবল ক্লিক করি এটা সিঙ্গল পেজ রে বর্তমানে আছে ফটো সব নূতন সংস্করণ দুই হাজার চব্বিশ এমি রহলা এই যে সূচিপত্র সহিত এই সব জিনিসগুলা সব ঠিক আছে তো পাঁচ নম্বর পেজ ছ পেজ সাত নম্বর পেজ আঠ নম্বর পেজ নম্বর পেজ এইভাবে সব তো তুমি এবার ক্লোজ করছি ক্লোজ করার পরে এটা কোম্পানু না কোরে আনবা জস্ট রাইট ক্লিক করি কপি করু কপি কলাপরে কোরেল রোল কন্ট্রোল হ্যাঁ কথা যে আপনার বর্তমানে করবে এই যে পেজ নম আপনার দেখুন গোটে পেজ অনেক আউ গোটে পেজ ক্রিয়েট করছি এমনিতে আমার কতটা পেজ করার না আঠটা পেজ ক্রিয়েট করার আছে পেজ আকেন্ড পেজে আপনার গোটা এক্সাম্পল দেখছি ঠিক আছে ফার্স্ট পেজ যাই কটল এ মারি কপি করি সেকেন্ড পেজ এটা পকাই পেজ সেকেন্ড পেজের দিইটা পেজে মানে আপনার কেদেছি আপনি

দুই নম্বর পেজ তাপরে সে পেজটা কেন আপনার যে হাতের আমি যে প্রিভিয় ভিডিও আপনার যেটা দেখু হাতের আমি লেখা তো এটি আপনার কোঁ করি না এটা হোক আপনার এইটা হোক দুই নম্বর পেজ নোহে এটা পেজ চৌষটির নম্বর পেজ ঠিক আছে এইটা এক নম্বর পেজ এটা চৌষট্টি নম্বর পেজ এইটা হলো আপনার কত একষটির পেজ এটা আমি বুলে দেব বুলাই না শহে অশি ডিগ্রি করে এটি লেখিবি একষট্টি পেজ তো এইটা লেখিবি চারি নম্বর পেজ তো আপোনাৰ যদি ক' কাগজৰ যি লেখিছিলে আমি সেই হিচাপে আমি এই পকেবাৰ এইটাই এক নম্বৰ পেজ চৌষি পেজ একছি পেজ চাৰি নম্বৰ পেজ তুমি এবাৰ কপি মানে পি ডি এফা যিহেতু আমি কপি কৰিলে এই আও কপি কৰি দেই কণ্ট্ৰোল চি মাৰিলি কণ্ট্ৰোল ভি মাৰিলি কণ্ট্ৰোল ভি মাৰিলেপৰা এই নম্বৰ পেজ আনিবা অকেৰে ক্লিক কৰিব ক্লিক কৰিবলৈ এক নৰ পেজ বৰ্তমান পেষ্ট হৈ যাব এক নৰ পেজৰ বৰ্ডৰ কিছু নাই তুমি এইটাক আমি কংকিয়া না মাজেৰে পকেবা এই পঢ়িলা ঠিক আছে এবাৰ চৌষষ্ঠি নম্বৰ পেজ পকেব কণ্ট্ৰোল ভি মাৰিকিৰি চৌষি নম্বৰ পেজ এইণ্টৰ মাৰিলি তাৰপৰা এই কংকিয়া না চৌষি পেজ এই ৰ এই ৰা চৌষষ্ঠি পেজ তাৰপৰা এই ক' আনিবা ন একছ্টি পেজ কণ্ট্ৰল ভি মাৰিলি এইষি পেজ আচ্ছা একষট্টি পেজ আসল এটা কুয়া পড়ব ঠিক আছে বুলাই মু এটি ক্লিক করি শহে অশি ডিগ্রি করার পড়ব শহে অশি ডিগ্রি করিয়া এই কণের আমি রকি কি এটা গোটা মেজরমেন্ট দেখতে এটি তার মেজরমেন্টটা রাখা ঠিক আছে এমি আপনার ঘুর্চাই এড়ে এমি দেবে তা চারি নম্বর পেজ আসবো কন্ট্রোল ভি মারলি এটি চারি নম্বর পেজে ক্লিক কলি চারি নম্বর পেজে ক্লিক করিয়া পুঁ এটা রোটেশন করার পড়বে এটি কোয়া করে দেলা শহে অশি ক্লিক করে দিলে এন্টার মারিদি এটা বুগে তো এমতি আপু

চৌষি নম্বৰ পেজ মাৰিব পাৰিব চৌষি নম্বৰ পেজি আমি থৈ বা চৌষষ্ঠি নম্বৰ পেজ থৈ ল'লে নেক্সট পেজা ঠিক আছে নেক্সট পেজি আমি দেখিবা আমি যি কাগজ যোন লিখি থাকে সেইটোৱে আমাক দেখা পাৰিব নেক্সট পেজু গ'লপৰা আমাৰ সেই কাগজটাই দেখা পাৰিব যে ক'ৰ পেজ অঁ বাঁহ পেটে এ পিছত দুই কণ্ট্ৰল ভি মাৰিলি দুই নম্বৰ পেজ এতি পোহি বাঁহ পাট পাৰিব ডাণ পটে পাৰিব তেতিয়াব তিনি দেখোন মই এই ৰখিলি এইটা হ'ল দুই নম্বৰ পেজ ঠিক আছে তো এমি আপোনাক চেটিং কৰিব পাৰিব নহ'লে চেটিং নকলে এইগুড়া সব জানািব পাৰিব এইগুৰাবোৰ অৱশ্যে বেছি কষ্ট ন মানে যোন অভ্যাস হৈ যাব সেই কিছু মানে আপোনালোকৰ প্ৰ'ব্লেম হ'ব নেকি কিন্তু যিহেতু আপোনাৰ নূ নকুচোন নোৱাৰোঁ কি চুই আপোনি টিকে কষ্ট হৈ পাৰে কিন্তু প্ৰফেচনাল ৱেৰে আপোনাৰ যদি শিখিব ত'লে ভিডিঅ' গুড়া আপোনাৰ দেখোন আৰামছে আপোনাৰ হৈ যাব আচ্ছা এইটাৰ ৰ তাৰপৰা আপোনালোকৰ ৰোডা তেি নম্বৰ পেজ কণ্ট্ৰোল ভি মাৰিলে ছিক্সটি থ্ৰী মাৰিলি চিক্সট্ৰি মাৰিলা এইটাৰ পেষ্ট হৈ যাব পেষ্ট হৈ ডাণ পটুটো আমি ৰখা তাহাণ পটুটো ৰখিলা বেলেগ এইয়া ৰা এই ৰখা ঠিক আছে তাৰপৰা উপেৰে যি পাৰিব পেজা সেইটা হ'ল তিনি নম্বৰ আৰু বাষষ্ঠি নম্বৰ পেজ কণ্ট্ৰোল ভি মাৰিলে এতিয়া তিনি মাৰিলি তিনি মাৰিলা এই কৰি শে অশী ডিগ্ৰী মাৰিকি এণ্টৰ মাৰি দেন নম্বৰ পেজি এই কণৰে ৰখিলি তাৰপৰা কণ্ট্ৰোল ভি মাৰিলি তাৰপৰা পাৰিব তেষঠি নম্বৰ পেজ সৰি বাছি বাষ ক্লিক কৰি এণ্টৰ মাৰিলে তই বাঢ়ি তেি এইগুৰা কেতিয়া কম পাৰিব নে যি কাগজা তিয়াৰী কৰি যি ডমিটাৰ গোটেই তিয়াই কলে সেই জিনিটাৰ আমি বৰ্তমান জাতিপাৰ এইটাক আমি এইটি ৰখা এই ৰখিলা ই অলম'ষ্ট গোটেই এক নৰ পেজ আই নৰ পেজ আপোনালোকৰ চেট হৈগা তই জিনিটাক আমি বৰ্তমান ক'ম কৰিবা না সব চেট হৈচাৰপৰা এই যি মাজেৰে যি পইণ্ট গুড়ক অঁ এইটোৱে ডিলিট কৰি দিবা এইটাই ডিলিট কলি এইটাই ডিলিট কল এইটাই ডিলিট কলো ডিলিট কলি এইট এগজাম্পলাই মই আপোনাক দেখুওৱি কিন্তু এইটো কিছু আৱশ্যকতা নাই তই ভাল আপোনাৰ চেটিং কৰোঁ চেটিং কলপেৰে এইটো প্ৰিণ্ট আউট বাহ কৰিব প্ৰিণ্ট আউট বাহাৰ আপোনাৰ মই আপোনাক দেখাই দিবি বৰ্তমান এইটো ইয়াৰ গেট আপুনি কেমি দেখা যায় প্ৰিণ্ট যি কৰিব আগে কথা দেখোন স্ক্ৰিন আপোনাক দেখাই দে মোৰ যি প্ৰিণ্টৰটা বৰ্তমান অটিছ কনিকা মিনলা দুইশ পাঁচ আই চিৰিজৰ ব্লাক কলৰটাই ঠিক আছে তই আমি ক'ম কৰিবা ন পেজ এই প্ৰিণ্টৰ চিলেক্ট কলি প্ৰিণ্টৰ চিলেক্ট কৰিব এই হাইপেন দুই ক্লিক কলি ক্লিক কৰিব প্ৰিফাৰেন্সৰে ক্লিক কৰোঁ এই আমাক চেট কৰিব পাৰিব অৰিজিনাল চাইজ এটা বাইডিফল্ট আপোনাৰ লেটৰ সাইজ দেখা এ থ্ৰী আমি কৰিবম আজ অৰিজিনাল চাইজ ক্লিক কৰিব এ থ্ৰী তাৰপৰা লে আউট্ৰে ক্লিক কৰি এতিয়া চিংল চাইড্ৰ ক্লিক কৰিবল চাইডে ক্লিক কৰিব ক্লিক কৰিব তাৰপৰা প্ৰিণ্টৰে ক্লিক কৰিব প্ৰিণ্টৰে ক্লিক কৰিবা মই বৰ্তমান প্ৰিণ্টৰে ক্লিক কৰোঁ প্ৰিণ্ট হেৰাপৰা মই আপোনাক বৰ্তমান দেখাই কেমি ক'ম প্ৰিণ্ট হৈ মই বৰ্তমান ইয়াক প্ৰিণ্টিং দে প্ৰিণ্ট দেিণ্টৰ পাখে যা ঠিক আছে প্ৰিণ্টৰ পাওঁ গ'লপৰা আমি দেখিবা যি এক মানে এক পাখেৰে চৌষষ্ঠি পাৰিব তাৰপৰা তেমি পাৰিব পাৰিলে মানে যোন চেটিংটা আমি কলে সেইটা কেমি ক'ম মানে ফ'ল্ডিং হ'লপৰা কেমি ক' সেইটা বাহুছে সেইটাই দেখিব আপোনাৰ যদি নূ শিখুচোন কি বা নাম কৰো বহি যেত মানে সেটিং করা আসবো এই কামটা আপনার পড়বে জাঁয়া পড়বে তেমন এটি আপনার প্রাটিকা দেখা মতো সবুক বর্তমানে দেখবো এটা ফার্স্ট পেজটা বাহার মানে গোটে পেজ বাহার এক নম্বর আপ নম্বর পেজ দিয়েছিলি বোথ সাইড প্রিটিং অপশন দিয়েছিলি এ থ্রি সাইজের পেপর সেটিং করে এইটা বাহারা গোটে সাইড্র আর সাইড রে বাহার এইটা ঠিক আছে তো একু আমি বর্তমানে কম করবো না ফোল্ড করিয়া ফোল্ড কলাপরে কেউ কেউ পেজ পরে কম বাহার সেইটা আমি দেখার অনেক তো এটা আমি কম করা না দেখুন এটি কি আমি কম করি না এটা হলো ফার্স্ট পেজ এটা চৌষট্টি পেজ এটা এটা হল দুই নম্বর পেজ এটা একষট্ঠি ঠিক আছে তো এটাকে আমি কম না ফোল্ডিং করে দেবা ফোল্ডিং কলাপরে এটা এমনি ফোল্ডিং করেদলি ফোল্ডিং করা দেখুন এটি আকু এমতি করে দলি ঠিক কলাপরে এমি করেদে এমি ফোল্ড করেদলি ফোল্ডিং কলাপরে ফটোসপ্র এ পেজ রহলা ঠিক আছে ফটোসপ রাস্ট পেজ রহলা দেখুন এটা ফার্স্ট পেজ রহিলা তা পছপটে রহলা যেটা সেকেন্ড পেজ এটা হলো পেজ এটা হলো পেজ তাপরে একষট্টি নম্বর পেজ তাপরে এইভাবে আঠটা পেজ যদি আমি রখবা তাহলে গোটে বহি তো আঠটা পেজ যে প্রিট হব বা হয়েছে মু আপনার এবার দেখছি